মেজিৰ চাকে খৰিজলি চাই হৈ গ'ল, কিন্তু মোৰ ভিডিঅ' আজিলৈকে আপোনালোকলৈ দিব নোৱাৰিলোঁ। আৰু বহুতে চাকে উৰুকাৰ নিশা মামনিৰ ঘৰত জেওৰা চুৰ কৰিবলৈ গৈ জেওৰাখন আৰি পুৰিলে, কিন্তু হৃদয়খন আকৌ মামনিৰ জীয়েকৰ ওচৰত থৈ গুচি আহিলে। আজিৰ দিনটোত মোৰ ফালৰ পৰা সকলোলৈকে এটাই প্ৰশ্ন, বৰ্তমান সময়ত ৰেডিমেড মেজিৰ আৱশ্যকতা কিমান? এয়া চাওক ৰেডিমেড মেজি বজাৰত বৰ্তমান উপলব্ধ। ব্যস্ত ভৰা জীৱনটোত আমি নিজকে কোনোবাখিনিত অলপ বেছিকৈ ব্যস্ত কৰিছোঁ নেকি, যাৰ কাৰণে এনেকুৱা ধৰণৰ ভেলাঘৰ বা মেজি বৰ্তমান আমি ৰেডিমেড হিচাপত কিনিব লগা হৈছে বা বজাৰত উপলব্ধ হৈ পৰিছে? আমি ব্যস্ত ভৰা জীৱনটোত বেছি ব্যস্ত হৈ পৰিছোঁ নেকি? গোটেই ভিডিঅ'টোৰ যোগেদি আপোনালোকক এই কথাখিনি জনাবলৈ চেষ্টা কৰিম। আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব আৰু কেনেকুৱা পালে কমেণ্ট বক্সত এবাৰ কমেণ্ট কৰি জনাব। পুনৰবাৰ সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আহক ভিডিঅ'টোৰ মাজলৈ এতিয়া আগবাঢ়ি যাওঁ আৰু মোৰ মনৰ কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰক। আজি হৈছে উৰুকা আৰু উৰুকা দিনাখন মই আজি ঘৰত নাই, আচলতে মই আছো মোৰ নিজৰ ভাড়া ৰুমৰ পাকঘৰত আৰু বনাবলৈ লৈছো মাংস। এফালে মাংস ৰেডি হৈ আছে, বইল কৰি ললো, ভিডিঅ'টো আগবঢ়াই দিম বুলি ভাবিছো। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু জীৱনত প্ৰথমবাৰৰ বাবে ঘৰৰ পৰা আঁতৰত আছো আৰু মেজিৰ ওচৰত ভোজ খাই আছে, গতিকে সেই কথাবোৰ বহুত বেছি মনত পৰিছে। আৱেগিকো হৈছো কোনোবাখিনি, কিন্তু আৱেগিক হ'লেওতো উপায় নাই। তথাপিও যি কি নহওক ইমানখিনি কথা গাই নাথাকো, সকলোকে পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছো। তো হেল্ল' এভৰিৱান, সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মোৰ ইউটিউব চেনেল মানস ব্লগছ। যিহেতু উৰুকা সেইকাৰণেতো মাংসটো খাবই লাগিব। মাংস মানে কি, তৃপ্তিৰে এসাঁজ সকলোৰে লগত মিলি খাম মানে আমাৰ লক্ষ্যও আছে ৰুমতে। লক্ষ্যৰ লগতে আমাৰ আজি মৃন্ময়নাকো আমি নিমন্ত্ৰণ জনাইছো। এফালে মৃন্ময়নাই পুৰা ফোনত ব্যস্ত হৈ আছে, এফালে মৃন্ময়না আছে আমাৰ আজি আমন্ত্ৰিত অতিথি আৰু এফালে আমাৰ আছে লক্ষ্য। লক্ষ্য অকমান ব্যস্ত হৈ আছে। লক্ষ্য কিবা কবি নে? মই নাই, কি কম, মই গান শুনি বহি আছো আৰু আমাক ঘৰলে মনত পৰি আছে বহুত বেছিকে। দে দে দে, থাক থাক, একো নাই, ময়োতো আছো নহয় ন, লগত আছো যিহেতু, গতিকে এনেদৰেতো জীৱন এটা আগবঢ়াই দিব লাগিব। গতিকে মাংসটো বনাই লওক, মাংসটো বনাই আপোনালোকক মোৰ সেই বিশেষ কথাটো আপোনালোকক ক'বলৈ চেষ্টা কৰিব। খানা পিনা বনাই থকাৰ মাজতে ভাবিলোঁ পটককৈ গৈ এম এল এ হাউচৰ পৰা আহোঁগৈ আৰু বিশেষ এজন বিধায়কক লগ কৰিবলৈ আহিছোঁ। খালি সেইবোৰ নজনাওঁ কাৰণ কোনো এটা দলক যিহেতু মই ছাপৰ্ট নকৰোঁ, সেইটো কাৰণে পটককৈ জনাই দিবলৈ অকণমান অসুবিধা হ'ব। গতিকে আপোনালোকক অকণমান পৰিৱেশটো দেখাইছোঁ চাওক। আপোনালোকলৈ মোৰ এই ভিডিঅ'টো দিয়ালে মেজিৰ চাকে খৰিজলি চাই হৈ গ'ল, কিন্তু মোৰ ভিডিঅ' আজিলৈকে আপোনালোকলৈ দিব নোৱাৰিলোঁ। আৰু বহুতে চাকে উৰুকাৰ নিশা মামনিৰ ঘৰত জেওৰা চুৰ কৰিবলৈ গৈ জেওৰাখন আৰি পুৰিলে, কিন্তু হৃদয়খন আকৌ মামনিৰ জীয়েকৰ ওচৰত থৈ গুচি আহিলে। গতিকে একো নাই, হৃদয়খন থৈ আহক আৰু বিহুটো চাকে ভালদৰে আপোনালোকে উদযাপন কৰিলে। কিন্তু কথাটো হৈ গ'ল যে মই যিটো বিষয়ক লৈ এই ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ, বিষয়টো অকণমান ক'বলৈ বিচাৰিছোঁ। বৰ্তমান সময়ত যান্ত্ৰিকতাৰ প্ৰভাৱত যিহেতু ৰেডিমেড মেজি আহিছে, গতিকে ৰেডিমেড মেজিৰ আৱশ্যকতা কিমান আপোনালোকে এবাৰ নিজেই বিবেচনা কৰি চাব। আৰু এইফালে মোৰ লক্ষ্যও আছে শ্বৰ্টৰ ওপৰলৈ আহি আজি অকণমান ভিডিঅ'টো আগবঢ়াই দিবলৈ চেষ্টা কৰিলোঁ। লক্ষ্য এটা কথা কওচোন, যে মই কৈছিলোঁ ভিডিঅ'টোত কৈছোঁ যে ৰেডিমেড মেজিৰ কথা, কিমান কি দৰকাৰ আছে, আৱশ্যক আছেনে নাই? ৰেডিমেড মেজিটো আজিকালি আৱশ্যকতা মই নাভাবোঁ, কিয়নো ব্যস্ত মহানগৰী যদিও মানুহৰ ব্যস্ততা সুযোগ ল'ব দিব নালাগে। মই ভাবোঁ অসমীয়া সংস্কৃতিটো যেনেধৰণে নিজে সাজি পেলাই যোনটো নিজৰ আনন্দ লাগে সেইটো ৰেডিমেড মেজিত পোৱা নাযায়। আচলতে বছৰেকটো মানে জীৱনটোৰ মানে মই এটা কথা কৈ দিওঁ, বছৰেকটো আমি ব্যস্তই হৈ থাকোঁ, তাৰ মাজত এদিন সময় উলিয়াই এই ভাৰ্চুৱেল জগতখনৰ পৰা ওলাই অকণমান নিজৰ সংস্কৃতিটো ধৰি ৰাখিব লগা হয়, হয়নে? তো সেইটোৱে আছিল আজিৰ ভিডিঅ'টোৰ মেইন টপিকটো। আৰু লগতে কালি অকণমান ওলাইও গৈছিলোঁ আপোনালোকে আপোনালোকলৈ, তাৰ দুটামান ক্লিপ চাগে মই ইতিমধ্যে আগবঢ়াই দিলোঁ। কিন্তু এটা বস্তু দেখিলোঁ যে যিহেতু আমাৰ আৰক্ষী প্ৰশাসন আমাৰ প্ৰতি একদম সষ্টম হৈ থাকে, সাধাৰণ জনসাধাৰণৰ প্ৰতি সষ্টম হৈ থাকে, কিন্তু তাৰ মাজতে দেখিলোঁ এখন আৰক্ষীৰ ঘটনাগ্ৰস্ত বাহন। গতিকে দুৰ্ঘটনাগ্ৰস্ত বাহনখন দেখাৰ পাছত তাৰ এটা ক্লিপ আপোনালোকলৈ আগনবঢ়োৱাকৈতো থাকিব নোৱাৰোঁ, সেইকাৰণে এটা ক্লিপ ৰাখিছোঁ, ক্লিপটো চাওক। এইটো হৈছে দুৰ্ঘটনাগ্ৰস্ত এখন আৰক্ষীৰ বাহন আৰু যিখন বাহনৰ অৱস্থা বৰ্তমান এইটো এনেদৰে ৰাখি থোৱা হৈছে আৰু কিয় হ'ল, কেনেকৈ হ'ল, কি কথা আমি নাজানো, কিন্তু মোৰ চকুত পৰিল, সেইকাৰণে আপোনালোকক দেখুৱাই দিম বুলি ভাবি আৰক্ষী বাহনখন আপোনালোকলৈ এনেদৰে ক্লিপ এটা আগবঢ়াই দিবলৈ চেষ্টা কৰিলোঁ। আৰু এটা কথাই কওঁ যে অকল জনসাধাৰণৰে যে গাড়ী এক্সিডেণ্ট হ'ব সেইটোও নহয়, কেতিয়াবা অকস্মাতে আৰক্ষীৰ বাহনো দুৰ্ঘটনাগ্ৰস্ত হৈ যাব পাৰে, গতিকে এইটো স্বাভাৱিক কথা। তথাপিও আপোনালোকক অকণমান দেখাই দিছোঁ, চাওকচোন কিমান এটা সাংঘাতিক এক্সিডেণ্ট হৈছে আৰু গাড়ীখন কিমান ক্ষয় হৈছে। গতিকে এইটোৱে আজি ভিডিঅ' আছিল আপোনালোকলৈ আগবঢ়াই দিবলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিব। আৰু এটা কথাই কওঁ, আপোনালোক বেছি আধুনিক নহ'ব, আধুনিকতাক আঁকোৱালি লওক কিন্তু নিজক পাহৰি নাযাব কেতিয়াও। ধন্যবাদ, জয় আহোম।